गाहु दाउ दूर दाउ दूर दूरती बाउ अमारे न सोनी न सुवे भगोरुआ वही दिन दाउ नी गाहु दाउ दूर दाउ दूर दूरती बाउ अमारे न सोनी न सुवे भगोरुआ ओ कुपाते कोपो फुल गुजी लुआ हाथों ते जेतु कबूलाई लुआ आहा कोबे मिली पातु बिहुर मेला रंग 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 बसंत उत्सव से खारु गोविंदायरा देखि बोले बारु गोविंदायरा आहा कबे मिली पातु बिहुर मेला रंग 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 बसंत उत्सव हेया रंग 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 बसंत उत्सव 1746 ख्रीष्टाब्द 400 বছৰ আহোম ৰাজত্বকালত হৰগদেউ ৰুদ্ৰসিংহয়ে শিৱসাগৰৰ ৰংপুৰত কাঠ বাহিৰে নিৰ্মাণ কৰি উলিয়াইছিল এই ৰংঘৰ 1746 খ্ৰীষ্টাব্দত হৰগদেউ প্ৰমত্ত সিংহই স্থায়ীৰূপে পুনৰ নিৰ্মাণ কৰে এই ৰংঘৰ আৰু এই ৰংঘৰৰ বাকৰিৰ পৰাই মই আশাই ৰঙৰ সমূহ দৰ্শকক ৰং বসন্ত উৎসৱ 2017লৈ জনাইছো স্বাগতম আপোনালোকে জানি বিগত বছৰৰ দৰে এইবাৰো ৰং বসন্ত উৎসৱ 2017ত আছে ৰাতি বিহু হুঁচৰি মঞ্চ বিহুৰ লগতে ৰং বসন্ত ৰাণী প্ৰতিযোগিতা আৰু ৰং বসন্ত বিহুৱা প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাৰ বিচাৰকৰ আসন শুৱনি কৰিবলৈ আমি নিমন্ত্ৰণ দি মঞ্চলৈ আমন্ত্ৰণ কৰিব খুজিছোঁ জীৱন ঘৰ ফুলিয়া দেৱক জীৱনদা ৰং বসন্ত উৎসৱ 2017ত আপুনি বিচাৰ কৰা আসন শুৱনি কৰিবলৈ গৈ আছে চমুকে দুৱাখাই জয় জয়তে ৰং বসন্ত উৎসৱৰ সমূহ কৰ্মকৰ্তা কলা কুশলীৰ লগতে সমূহ দৰ্শক মণ্ডলীলৈ আন্তৰিক শুভকামনা জনাইছোঁ আমাৰ ওপৰত যিটো দায়িত্ব অৰ্পণ কৰিছে নিচেই সহজ নহয় এটা জাতিৰ পৰিচয়দায়ক বিহু সংস্কৃতিটোৰ বিচাৰ কৰিবলৈ যোৱাটো বহুত জটিল কাম তথাপিতো আমি কি কৰিব পাৰোঁ কি কৰিব নোৱাৰোঁ সেইটো আপোনাসকলৰ তীক্ষ্ণ মগজুৰ বিচাৰিছোঁ আমি মঞ্চৰ সন্মুখত থকা প্ৰতিযোগী কেইগৰাকীক তিনিজন বিচাৰকে বিচাৰ কৰিম কিন্তু আমাৰ পৃথিৱীলৈ অসমৰ সমূহ আমাতকৈ যোনবিলাককেইটা বেছিকৈ থকা ব্যক্তিসকলে আমাক বিচাৰ কৰি থাকিব গতিকে ইয়াৰ পাওঁতে সদৌতলৈকে আন্তৰিক শুভকামনা জ্ঞাপন কৰি বিচাৰকৰ আসনত বহি ৰাইজৰ কাঠগৰাত থিয় হৈছোঁ বুলি কাটৰে আমাৰ ভুলকজুৰ ধন্যবাদ আমাৰ দ্বিতীয়গৰাকী বিচাৰকৰ আসন শুৱনি কৰিবলৈ মই মঞ্চলৈ আমন্ত্ৰণ কৰিব খুজিছোঁ ভৱেন হাজৰিকাদেৱক ভৱেনদা ৰং বসন্ত উৎসৱত এই মঞ্চত আপুনি পুনৰবাৰ আহিছে আপোনাৰ অনুভৱ দুআষাৰ মই ৰং পৰিয়ালৰ লগতে ৰঙৰ সমূহ দৰ্শকলৈ জনাইছোঁ আন্তৰিক শুভেচ্ছা বছৰটো সকলোৰে ভালেৰে যাওক সেই আশা কৰিছোঁ এই চ'ত মাহত এতিয়া আপোনালোকে ন ন দৃষ্টিৰে ন ন চিন্তাৰে ন ন উপভোগেৰে আমাৰ মাধ্যমক জনপ্ৰিয় কৰি তুলিব সেই আশা কৰিছোঁ আৰু পুনৰ আটাইৰে সুস্বাস্থ্য কামনা কৰিছোঁ আৰু আমাৰ তৃতীয়গৰাকী বিচাৰক হৈছে আপোনালোক সকলোৰে মৰমৰ সীমা কাকতি বাইদেউ সীমা বাইদেউ দুআষাৰ নমস্কাৰ আজি ৰং বসন্ত উৎসৱৰ তৰফৰ পৰা সমূহ ৰাইজক আগন্তুক নৱবৰ্ষৰ শুভকামনা জনাইছোঁ ধন্যবাদ ধন্যবাদ আপোনালোক তিনিওকে ৰং বসন্ত উৎসৱ 2017ৰ বিচাৰ কৰা আসন শুৱনি কৰিবলৈ অনুৰোধ জনোৱা হ'ল কোমলকৈ দেহাতে মেৰাই লোৱা অ কেৰুমণি ফুৰিয়া গলে পতা
যত শেষ হ চৌদিশে কেৱল ঢোল পেঁপা আৰু গগনাৰ মাত। আমিও তেনেহলে পলম নকৰি আগবাঢ়ি যাওঁ ৰং বসন্ত উৎসৱ 2017ৰ প্ৰতিযোগিতাসমূহৰ মাজলৈ। আহক আমি প্ৰথমেই আৰম্ভ কৰোঁ ৰং বসন্ত বিহুৱা প্ৰতিযোগিতা। আৰু আমাৰ প্ৰথম প্ৰতিযোগী হৈছে চৰাইদেউ সোণাৰীৰ অনুৰণ বেজবৰুৱা। Thank you.
খুব সুন্দর অনুরণ বেজবরুয়া রং বসন্ত উৎসব এখন বিশাল মঞ্চ এই প্রতিযোগিতাত ভাগ লই কেনেকুৱা লাগিছে আজি প্রথম ইয়াত আহি বহুত ভাল লাগিছে বহুত নতুন নতুন দাদা বাইদেউসকলক দেখিছোঁ আৰু মই অলপ নাৰ্ভাছ ফিলো কৰিছোঁ আৰু মন গৈছে চাগে বিচাৰকসকলে কি কয় নহয়নে আমি বিচাৰকসকলে কি কয় জানিম কিন্তু দৰ্শকসকল এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতি আহিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহ'লে দৰ্শকসকল পলম নকৰি আমি পোনে পোনে যাব বিচাৰিম আমাৰ বিচাৰকৰ ওচৰলৈ প্ৰথমে মই যাব বিচাৰিম ভৱেন হাজৰিকাদাৰ ওচৰলৈ ভৱেন দা য'তে ত'তে যিকোনো বিহু নাম খাপ নেখায় হয়নে কথাটো হয় তুমি বৰ বিহুৱান আছিছা ইয়াত বিহুৱতী কোনোবা আছে জানো ঢোলটি বজালে পেপাটি বজালে তোমাৰ বেয়া লাগিবলগীয়া তোমাক কাৰোবাক বেয়া শুনাবলগীয়া এনেকুৱা পৰিৱেশ এটা আহে জানো ছাৰ নাহে খালি মই মনৰ পৰাহে ভাবি পিনে মনৰ পৰা ভালা ভাবিলা বিহুৱাৰ কিছুমান নাম থাকে এখিলে বালি চৰাই এগিলে সমনীয়া এখিলে বালি চৰাই গিলে এ আৰু বেলি বিহুতি এ চাবলৈ নাপালৈ ঐ মতা মৰখীয়া দিলে এডালি ভাঙোতে হাই কলি নিকলি কলি কলি ঐ ভাগে চাৰিডালি হাই কলি নিকলি কলি কলি বোলো কাহিঁ বাতি নুধুলি ক'ত থলি চেংমৰা পাত ঐ চেংমৰা পাত যি হৈছে হৈছে সৰি লগাত ৰহিমলা ঐ বৰ বিহু লাগিছে বৰ বিহু লাগিছে গাত এনেকুৱা ধৰণৰ নামত পুৰুষত্বটো সোমাই থাকে তুমি বিহুৱা ইমান সুন্দৰভাৱে তুমি উপস্থাপন কৰিছা তোমাৰ নাচ ভাল পেপাত খুব বেছি গুৰুত্ব দিছা তোমালৈ আমাৰ বহুত বহুত শুভেচ্ছা আছে তুমি নবীন প্ৰজন্মৰ এজন যুৱক তুমি বিহুক আগুৱাই নিব লাগিব তুমি আগুৱাই যাব লাগিব আমাৰ বহুত বহুত শুভকামনা আছে ধন্যবাদ সীমা বাইদেউ অনুৰণ হয় তুমি কণ্ঠত অলপ জোৰ দিব লাগিব দেই আৰু তুমি যে বীণখন বজাই গাইছিলা আমি শুনাই পোৱা নাই হয়নে ধুনীয়াকৈ শুনাকৈ গাবা তাৰ উপৰিও মোনাখন ল'ব পাৰিতো নহয় জানো পেপাটো যিখিনি বজোৱা তুমি বাদ্যযন্ত্ৰখিনি নিজৰ লগত ৰাখিলে সুবিধা হয় হয়নে তে তালত পৰেগৈ নহ'লে আকৌ তুমি তালৈ গৈছা সেইকাৰণে তোমাৰ তালত পৰাগৈ নাই সেইখিনি আখৰা প্ৰয়োজন দেই এনেই ভালেই হৈছে চেষ্টা কৰিলে আৰু ভাল হ'ব আশা কৰিছোঁ আৰু ভাল হওক দেই ধন্যবাদ জীৱন দা অনুশীলনৰ যিমানখিনি প্ৰয়োজন সেইখিনি নিশ্চয় কম হৈছে সেইটো তুমি স্বীকাৰ কৰিছা তাৰ মাজতে বিহুনামবোৰৰ কথা আমাৰ হাজৰিকা ছাৰে ক'লেই বিহুনামবোৰ লক্ষ্য কৰিব লাগিব উজাই আহিলে মাছেকি কি মাছেকি মগৰে মগৰে হয় তোমাৰ অচন্দ্ৰ কিন্তু মাগৰে হ'ল হয় ছাৰ মাগৰে হ'ল হয়নে মই বেছি ভয় খাই গ'লো কঁপি গ'ল সেইটো ভয় খাবলগীয়া একো নাই তে শব্দৰ উচ্চাৰণবোৰ চকু দিবা আৰু বীণখনৰ প্ৰতি লক্ষ্য বীণখন যদি সঁচাকৈ যদি বজাব বিচাৰিছা চেষ্টা কৰিব লাগিব বহুত বীণখন শুদ্ধকৈ বজাবলৈ শিকিবা বীণৰ যোজনা আছে গোটেই সেই যোজনাবোৰ লক্ষ্য কৰিবা ধন্যবাদ তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰোঁ ধন্যবাদ ভালৰ লগতে বেয়া দিশবোৰ ভাললৈ ৰূপান্তৰিত কৰি তুমি যাতে আগবাঢ়ি যাব পাৰা তোমালৈ থাকিল অশেষ শুভকামনা ধন্যবাদ চ'তৰ এই শেষৰ দিনকেইটাত সকলোৰে গাত বিহু লাগি একেবাৰে থৌকি বাথৌ হৈ পৰিছে নহয়নে বাৰু তেনেহ'লে আহকচোন আমিও এই ৰং বসন্ত প্ৰতিযোগিতাৰ পৰা অকণমান আঁতৰি গৈ আগবাঢ়ি যাওঁ ৰাতি বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ এই প্ৰতিযোগিতাৰ প্ৰথম প্ৰতিযোগী হৈছে চামৰিং এনাজৰী হুঁচৰি দল শিৱসাগৰৰ পৰা তোৰ কৈছে নেহৰ তৰাৰে গজালি
বজালে বজাবি ও ভালে কই বজাবি ওই ওই ফুলাম কই বিহু আদি তহঁতৰ ঘৰলৈ এ যাবলৈ এৰিলো ঐ বাট দিলি বগৰী জেঙেয়াতি উদম বাতি চনে ধৰা পৰা মাতি যেতিয়া মই কৰিম খেতি মোৰে লাহৰি দিদিনে তই সহাৰি লমালমে লাগিব লমালমে লাগিব গুটি
সুন্দর সামরিং এনাজরি হুঁচরি দল একেবারে রংঘরের বাকরি উখল মাখল লাগি গল পিছে আমার বিচারক সকলের মনত উখল মাখল লাগিছে না নাই সেয়া আমি গম পাম। কিন্তু দর্শক সকল, এইখিনিতে সময় হয়েছে পুনের একটা চমু বাণিজ্যিক বিরতি লওয়ার। বিরতির পিছত পুনের উভতি আহিম আপনার প্রিয় অনুষ্ঠান রং বসন্ত উৎসব 2017-র মাজলে। বিরতির পিছত পুনের স্বাগতম রং বসন্ত উৎসব 2017-র মাজলে। তেনহলে আহকসুন দর্শক সকল, পলম নকৰি আমি পুনে পুনে আগবাঢ়ি যাও আমার বিচারকর কাহলে। মই প্রথমে আগবাঢ়ি যাব বিচাৰিছো জীবনদার কাহলে। জীবনদা, আখরা খুব কম নেকি বাৰু? অনুশীলন তো কমিছে, এইটো ধরা পড়ছে, এইটো ধরা পড়ব না লাগে। গতি বিহু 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 স্বতঃস্ফূর্তভাবে বিহুটো করব লাগে। আর একটা কথা, সাধারণতে যোৱা নাম রাতি বিহুতে হোক বা মুকলি বিহুতে হোক ছোৱালী আগতে নাগায়, লড়াইহে গায়। আজিকালি কোনোবাই মানে চারি পাঁচটা লড়া কাষে দিয়ে এজনী ছোৱালী গেলে ছোৱালীজনীয়ে আগতে লড়াটোক নজোকায়, সেই জমটোর পর কোনোবা এটা লড়াইহে ছোৱালীজনী আগতীয়াকৈ জোকায় বা কিবা এটা ইঙ্গিত দিয়ে। সেই পরম্পরাটো আছিল, সেই আমার অতীত পরম্পরাত এই ব্যবস্থাটা নাই। ভবিষ্যতলৈ আৰু চেষ্টা কৰিব লাগিব। বিহু বিয়া অলক জানাই মোৰ ফালৰ পৰা তোমালোকক ধন্যবাদ। সীমা বাইদেউ, লড়াখিনির তুলনাত মানে বিহুৱাখিনির তুলনাত আমার নাচনীবোৰ অলপমান দুর্বল লাগিছে দেই। কারণটো কি বাৰু? আখৰাৰ প্ৰয়োজন। বাকি ঠিকে আছে, সমুদায় ঠিকে আছে, চেষ্টা কৰিলে আৰু ভাল হ'ব বুলি আশা কৰিছোঁ। ধন্যবাদ। ভবেন্দা, বিহুৱতীসকলে যে মাজত অকণমান খেদাখেদি ধৰণৰ কিবা এটা কৰিলে হয় নাই, সেইখিনি নকৰিব। বিহু নাচ সদায় ঘূৰি ঘূৰি নিজৰ মাজত। যদি বিহুৱাসকলেও ঘূৰি ঘূৰি নাচি থাকিলেহেঁতেন, বিহুৱতীসকলেও বেলেগ এখন খোলাত নাচি থাকিলেহেঁতেনে ইয়াৰ সৌন্দৰ্য আৰু বেছি প্ৰকাশ পালেহেঁতেন। কিন্তু তাকে হ'বলৈ দিয়া নাই। বিহুৱাসকলে এইফালে বিহু মাৰিছে, তেওঁলোকক যে নচুৱাইছে, তেওঁলোকলৈ চাইছে, তেনেকুৱাহে হৈছে। আচলতে বিহু নাচ বা বিহু বস্তুটো তেনেকুৱা নহয়, নিজে আনন্দ উপভোগ কৰে নিজৰ মাজত, ইজনে সিজনৰ মুখখন চাই নিজে নিজক। সেইকাৰণে বৃত্তাকাৰে বিহু নাচে। আৰু বিহুৱতীসকলকো ক'লোঁ এই কথাখিনিত গুৰুত্ব দিবা। নাচৰীসকলৰ নাচৰো এটা মিল নাই মাজে মাজে, সেইটোত আমি ধৰাও নাই। এইকাৰণে ধৰা নাই যে ৰাতি বিহু বিহুৰ পূৰ্ব প্ৰস্তুতি হয় নাই, অমিল হ'ব পাৰে, তাত দোষ নাই। কিন্তু সেই গাম গাম বুলি ৰৈ থকা, খাম খাম বুলি ৰৈ থকা সেই কথাটোতে অকণ বেয়া লাগিল। মোৰ বহুত বহুত শুভেচ্ছা আছে। ধন্যবাদ ভবেন্দা। চামৰিং এনাজৰি হুঁচৰি দল, আপোনালোক সকলোলৈকে থাকিল অশেষ শুভকামনা। ধন্যবাদ। রং বসন্ত বিহুয়ার প্রতিযোগিতা আর রাতি বিহুর প্রতিযোগিতার পাছত এইবার আহক আমি আগবাড়ি যাও রং বসন্ত রানী প্রতিযোগিতার মাজলে। আর আমার প্রথম প্রতিযোগী হয়েছে বান্দর দুয়ার মৌসুমী হোসেন। Thank you.
ঘরে হুঁয়নি হে মাজুলি ওহে সাপরি হে মাজুলি ওহে সাপরি হে হরগড়ৈ হুঁয়নি হরগড়ৈ হুঁয়নি তৰা দেহি ওহৈ দেখি বলৈ কুঁৱনি এয়া মাহাৰে ঐ নাচনি এয়া মাহাৰে ঐ নাচনি হে জোৰা নাম এফাকি জোৰা নাম এফাকি লাগিছে নিশ্চয় আৰু মনো গৈছে যে আমাৰ বিচাৰকসকলে কিনো কয় নহয় জানো কিন্তু দৰ্শকসকল আমাৰ বিচাৰকসকলৰ কাষলৈ যোৱাৰ আগতে সময় হৈছে এইখিনিতে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতি আহিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহ'লে মৌচুমী হুছেইন আমি পলম নকৰি বিচাৰকৰ কাষলৈ যাওঁ নহয়নে কোৱা কাৰ কাষলৈ যাওঁ সীমা বাইদেউ সীমা বাইদেউ কষ্ট কৰি নাচিছা ন গম পাইছোঁ
কষ্ট কৰিছা, কষ্ট কৰিলে বেছি ফল পায় ন, ভাল ফল পায় ন। কঁকাল ভাঙোতে যিমান পাৰা পেটটো কমাই ভাঙে, কঁকাল আৰু বাহুৰ মিল তাল মিলটো বনাই ৰাখিলে তেতিয়া তোমাৰ অসুবিধা কম হ'ব, ভাগৰটো কম লাগিব। এইখন মঞ্চখন তোমাৰ নহয় জানো, যিমান পাৰা মঞ্চখন পূৰা মঞ্চখন তোমাৰ কৰি লৈ নাচিবাচোন, তেতিয়া আৰু বেছি ধুনীয়া লাগিব। ধুনীয়া ছোৱালী গোটেই মঞ্চত গোটেইখিনি চবফালে নাচিলে কিমান ধুনীয়া লাগিব, হয়নে? বাকী ভৱিষ্যত তোমাৰ খুব উজ্জ্বল আশা কৰিছোঁ। ভৱেন দা, মৌচুমী, মোৰ ধনে গগনা বাই নে মোৰ ধন গগনা বাই? মোৰ ধনে অকণমান লাগি গ'ল, হয়নে? হয়, ঠিক আছে, মই তোমাক ক'বলগীয়া একো নাই, তোমাৰ ভাল হৈছে। মই দলটিক কথা এটা ক'ম, এইকাৰণে ক'ম যে আমাৰ ইয়াত যিখন মূল্যাংকন পত্ৰ দিয়া থাকে তাত সাজপাৰত নম্বৰ দিয়া থাকে, গতিকে দলটিক সাজপাৰত বিহুটো তোমাৰ একক অনুষ্ঠান নহয়, অকল মৌচুমী বিহু নহয় দেই, সকলোৰে বিহু, দলটোৰ তাৰ কথা সোমাই থাকে, দলীয় ঐক্য সোমাই থাকে। দলটোৱে হাতত যে বান্ধিছা এখন কি কাপোৰ বাৰু? গামোচা। গামোচাখন কি কৰিছা? গামোচা এখন ফালি লৈছা, টুকুৰা টুকুৰকৈ ৰঙাডোখৰ পাৰিটো আঁচুটো এটাই লৈছা, বগাডোখৰ এজনে লৈছা, হয় নাই? ইমান বেয়া লাগিছে, ভালো লাগিছিলে যেতিয়া এই মাজৰ বিহুৱাজনে ডিঙিত মতামণি পিন্ধিছে, হয় নাই? তেতিয়াকৈ ভাল লাগিছিল, সেইটো এটা বৈশিষ্ট্য, তেতিয়া ভাল লাগিছিল। তাৰপিছত যেতিয়া সাজপাত নম্বৰ দিবলৈ যাওঁ তেতিয়া চাইছোঁ যে তোমালোকে এইখন কি কৰিছা, এনেকুৱা নকৰিবা, গামোচাখন ফালি চিৰি নাই নামাৰিবা, কিবা অসুবিধা হ'ল নাই নামাৰিবা, কিন্তু এনেকুৱা বেমেজালি নকৰিবা, ভাল নালাগে নহয়, হয় নহয়? বিহু নামত দলটি আৰু অলপ গুৰুত্ব দিব, মৌচুমী নাচ ভাল, বাইদেউৱে কোৱা ধৰণে কৰিবা, তোমালোকৰ সুন্দৰ ভৱিষ্যত আছে। জীৱন দা, মৌচুমী হুছেইন, হয় তোমাৰ ঘৰ বান্দৰদোৱাত, হয় ছাৰ, তোমাৰ জৰিয়তে বান্দৰদোৱাবাসীলৈ আমি আন্তৰিক ৰঙালী বিহুৰ লগ যাইছিলোঁ। ধন্যবাদ ছাৰ। তোমাৰ বিহু নাচ সুন্দৰ হৈছে, মাজত তুমি সুন্দৰ কৰিলে নহ'ব, গোটেই দলটোৱে একেলগে কৰিব লাগিব, গোটেই দলটোৱে এখন ধৰি লোৱা এখন চাইকেল, একেবাৰে সৰু ভলটিপটো, ভলটিপটো নহ'লেও চাইকেলখন নচলে, ছিটখন নহ'লেও নচলে, চকাটো নহ'লেও নচলে, গোটেই সম্পূৰ্ণ হ'ব লাগিব। বিশেষ ক'বলগীয়া একো নাই, দূৰৈতে শুনিলোঁ সুৰতে বুজিলোঁ, সেই যোজনা ভাগিত কিবা অসুবিধা পাইছা নাই ছাৰ? হাজোকে চাই যে এতিয়া ক'লে তোমাক তুমি মূৰ্ধনা গগনা বাই নে ধন ধন গগনা, আৰু এই ছটাই পৰ্বতত গাঁৱতে বিহুৱাজনে কিবা অসুবিধা পাইছে নেকি? হয় ছাৰ। হয়নে? মই বহলাই নকওঁ, গতিকে এই কথাবোৰ লক্ষ্য কৰিব লাগিব, তেতিয়াহে মৌচুমীক আগবঢ়াই নিবলৈ দলটো বিশেষ সজাগ হ'লেহে মৌচুমীয়ে আগবাঢ়ি যাবলৈ সুবিধা পাব, অদূৰ ভৱিষ্যতে আৰু ভালক তাৰে কামনা কৰিছোঁ। ধন্যবাদ। ধন্যবাদ ছাৰ। ধন্যবাদ মৌচুমী, বিচাৰকসকলেতো খুব সুন্দৰকৈ ক'লেই, ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ আৰু দলটোলৈকো উজ্জ্বল কামনা কৰিলোঁ যাতে তোমাক আগবঢ়াই নিব পাৰে। ধন্যবাদ। চাওঁতে চাওঁতে আজি আপোনালোকৰ পৰা বিদায় লোৱাৰ সময় আহি পৰিল, আৰু চাওঁতে চাওঁতে বহাগো সমাগত, গতিকে কঁকালত টঙালী বন্ধাৰ সময় আহিলেই, নহয়নে বাৰু? মই আশা বৰদলৈ আজি এই ৰং বসন্ত উৎসৱ 2017 খণ্ডটিৰ পৰা বিদায় মাগিছোঁ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে শুভৰাত্ৰি।